লকডাউনত তাৰমানে এই হাজিৰা কৰিবলৈ গৈছিলোঁ, যাওঁতে গছত উঠিছিলোঁ, উঠাৰ পাছত গছৰ পৰা পৰি গৈছিল, পৰি যাই মোৰ ৰজহাট ৰাজহাটটা ভাঙি গ'ল। তাৰপাছত এই গুৱাহাটী গ'লোঁ, তাৰপাছত ল'ৰাচামত গ'লোঁ, বৰপেটা গ'লোঁ, কিন্তু কাম নহ'ল, পইচা পাতি যা আছিল চববিলাৰ শেষ। এতিয়া মোৰ যিখিনি চিকিৎসা হ'ব লাগে সেইখিনি হ'ব পৰা নাই পইচাৰ অভাৱত। এতিয়া আৰু পইচাৰ অভাৱত চিকিৎসাটো বন্ধ হৈ গৈছে। ৰাইজক মোৰ এটাই অনুৰোধ যে মোৰ অপাৰেশ্যন কৰিব লাগে, মোক কিবা এটা সহায় কৰিলে মই অপাৰেশ্যনটো কৰি ভাল হ'ব পালোঁ হয়। কিন্তু আপোনালোকে যদি মোক সহায় কৰে তাহলে মই ল'ৰা ছোৱালী লৈ ভালভাৱে চলিব পাৰিম আৰু মই অপাৰেশ্যনটো কৰিব পাৰিম আৰু কি। কেইজনী ল'ৰা ছোৱালী আপোনাৰ? তিনিজন। আপুনি ঘৰখন কেনেকৈ চলে বৰ্তমান? বৰ্তমান এই চাই চিন্তি চলি আছে আৰু কি। বৰ্তমান এই যে মানসিক ঘৰত কাম কৰি আছে। ঘৰখন আপোনাৰ পত্নীয়ে চলাই আছে? পত্নীয়ে চলাই আছে আৰু মোৰ ৱাইফে চলাই আছে আৰু কি। ক'ত কাম কৰিবলৈ গৈছিল আপুনি? মই গৈছিলোঁ অভয়পুৰী, পুৰা 20 কিলোমিটাৰ ভিতৰত জেগাখিনিৰ নাম হ'ল বৰজানা কৰি কয়, হাজিৰা কৰিবলৈ গৈছিলোঁ, হাজিৰা কৰিছিলোঁ। তাই কৈছিলে যে এই গাছটো কাটিব লাগে, ডাল টাল হাবি জাবি এইগিলা কাটিব লাগে, সেইকাৰণে মই গাছত উঠিছিলোঁ। উঠাৰ পাছত মই তাৰ পৰা পৰি গ'লোঁ আৰু কি। মহম্মদ আব্দুল আজিজ। ক'ৰ পৰা আপোনাৰ? টোটপাৰা। হাতী বুলিছিলাম গাছত থেকে পুৰা আড্ডি ভাঙছে লকডাউন। আঙা বাক এই প্রায় সহায় করলে ভালো হবে।